আমাৰ অতি মৰমৰ ৰঙালী বিহুটিলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ইতিমধ্যে ৰাজ্যত আৰম্ভ হৈছে বিহুৰ কৰ্মশালা। আহক আপোনালোকক লৈ যাব বিচাৰিছো মাৰ্ঘেৰিটাৰ মাকুমকেলাত অনুষ্ঠিত হোৱা এখন বিহু কৰ্মশালালৈ। স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল মানস প্ৰতিম গগৈলৈ। এই চেনেলটোৰ যোগেদি আপোনালোকলৈ লৈ আহিম বিভিন্ন অনুষ্ঠান, আৰু এই অনুষ্ঠানসমূহ আপোনালোক চাবৰ বাবে তলত থকা এই বেল আইকনটো ক্লিক কৰক আৰু ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।